বন্ধু বান্ধৱীসকল যদি তোমালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পোৱা লাইক কৰি দিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা আৰু প্লিজ ছাবস্ক্ৰাইব কৰি দিবা লগতে ছাবস্ক্ৰাইবৰ কাষতে ওলোৱা বেল আইকনটো প্ৰেছ কৰি দিবা ধন্যবাদ আজি আমি কথা পাতিম কেইটামান অসমীয়া গীতৰ ওপৰত বন্ধু বান্ধৱীসকল আমি আগতেই কৈ লৈছোঁ যে এইটো আমাৰ কোনো ধৰণৰ ৰ'ষ্টিং চেনেল নহয় গতিকে আমি গীতসমূহ চাই পেলাই তাৰে কিছুমান ভাল দিশ ৰাইজৰ আগত উদঙাই দিয়াৰ প্ৰয়াস কৰিছোঁ যদি অজানিতে ভুল ভ্ৰান্তি হৈ গৈছে তাৰ বাবে আমি ক্ষমা বিচাৰিছোঁ এতিয়া আহক আমি সকলোৱে ভিডিঅ'টো উপভোগ কৰোঁ নাথাকো আৰু থাক তই আৰু তুমি এই ৰঙামাৰীৰ লগত গোটেই জীৱনটো অশান্তি কৰি পেলাইছে মোক গানটোৰ কথা পতা আগতে গানটো নিশ্চয় ৰঙাপানীৰ ওপৰত আহকচোন চাই নিশ্চয় ভালেই লাগিব ইছ ৰাম ৰাম বটলটো দেখোন খালীয়ে হৈ গ'ল দাদা পালেহি জপনাৰ মুখ ইফালে আকৌ বৰ খং আহকচোন চাই থাকো কি বা হয় বৌ আকৌ ঘৰৰ পৰা ওলাই যাওঁ বুলি ওলাই আহিলে ইফালে দাদা আকৌ নিচাত মগ্ন কিন্তু কি হ'ব যাওঁ বুলিতো যাবলৈ নিদিয়ে লাগি গ'ল মহাযুদ্ধ বৌ জিকি ৰঙা পানী নেখাং নেচাং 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 আনৰ চকুলৈ নেচাং গোপ ফুলানি দিম পাহাৰৰে পৰা আমাৰ দাদা লাগি গ'ল তেল মৰাত কিন্তু কি হ'ব বৌয়েতো ফুলানি দিম পাহাৰৰে পৰা খোপাতে গুজি দিম ও মনে তৰা গানটো মানে আমাৰ এই দাদাজনে গাইছে যি নহওক গানটো ভাল লাগিছে আৰু ভৱিষ্যতলৈ এনেকুৱা গান আমাৰ ৰাইজলৈ আগবঢ়াই দিব বুলি আমাৰ আশা থাকিল ৰঙা চকু দেখি তোৰ তৰা কপিছিল বুকু দুৰু দুৰু পিছে কোনেনো বুজিব দাদাৰ দুখৰ কথা চিগাৰেট দিছে দাদাই আৰু বোলে চিগাৰেট নাখায় ইমান দুখ তয়ে মোৰ আলাসৰে কোন এতিয়া বুজি পালো ঐ নেখাং নেখাং যিমান ফুচুলালেও কাম নিদিয়ে বৌ ঘৰলৈ যাম বুলি কৈছে যাবই দাদাই যিমান বাধা দিলেও বা ফুচুলালেও বৌ ফুচুলো নাখায় এয়া আকৌ কি দেখিলো দুজনী ছোৱালীৰ লগত কথা পাতোতেও বৌৰ যে মন ভুলি গ'ল দাদাৰ লগত পুনৰ আকৌ উভতি আহিলে পৰা খোপাতে গুজি দিম ও মনে তৰা গোপ ফুলানি দিম পাহাৰৰে পৰা আমাৰ ছিংগাৰ দাদাজনক কিন্তু বহুত ধুনীয়া লাগিছে নে কি কয় বন্ধু বান্ধৱীসকল আপোনালোকে চাগে ভাবিছে দাদাই মদ পানী এৰি দিছে কিন্তু কি হ'ব এয়া চাওকচোন দাদাই মদ পানী এৰি দিয়া নাই মদৰ বটলটো হাতত লৈ আছে যে বৌয়ে নেদেখিলেই বাৰু যি কি নহওক বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ অহাৰ কালিলৈ আকৌ এটি নতুন ভিডিঅ'ৰ মাজেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই